দেবদা, মই দেবদা, কেনে আছা বাৰু? বহুদিনৰ মূৰত তোমাৰ বতৰা লৈছো, কুশলে আছা? আজি পাতো দিয়া মনৰ বহু কথা, কোৱা নোকোৱা, পোৱা নোপোৱা আৰু বহুতো। যদিও তুমি সোধা নাই মোৰ বতৰা, তথাপি মই কুশলে আছো, জীৱনৰ গীত গাই গাই। প্ৰেম, প্ৰেম এক ৰাগী আফিমৰ দৰে নিচা, ঠিক নিৰ্বাচনী ইষ্টাহাৰৰ দৰে। সেই নিচাই দগ্ধ কৰা মোৰ হৃদয়, য'ত কবৰ দিয়া হৈছে ভালপোৱাৰ গান আৰু প্ৰতিশ্ৰুতি। এই যে তোমাৰ দীঘলকৈ বৈ পৰা চুলি, খামুচীয়া কঁকাল, কাজলখনা চকু, গুলপীয়া উঠ, লিৰিকি বিদাৰী কাহিনী মন নভৰা তোমাৰ দেহৰ প্ৰতিটো অংগ, উফ! যাহ যাবৰ মন যায় আকৌ এবাৰ তোমাৰ যৌৱনৰ জুইকুৰাত, মতলীয়া হ'বৰ মন যায় গোলাপী নিশা, ঠিক নিৰ্বাচনৰ আগ্নিশাৰ দৰে। উদযাপন কৰিবৰ মন যায় উৰে নিশা, উৰা ৰাগী আৰু ধোঁৱা, কেৱল ধোঁৱা যেন মধু চন্দ্ৰিকা। তুমি সাতুৰঙী ৰামধেনুৰ দৰে, তুমি বাৰিষাৰ ডাৱৰৰ দৰে, তুমি মৰুৰ মৰীচিকাৰ দৰে। তোমাকে পাবলৈ কিমান যে হাবুতুবু খালো, সেই সপোন এতিয়া ভাগিল। স্বপ্নভংগৰ বিননি শুনি সিহঁতে অট্টহাস্য কৰে, ৰাজপথত কাৰ প্ৰতিবাদ, কৃষকৰ নে ধৰ্ষিতাৰ প্ৰিয়জনৰ? মাজনিশা কোনোবা মাতালে তেতু ফালি চিঞৰে, এইবোৰ সব বকবাস। তুমি জানা পাৰো, বহু ৰাতি মই শুব পৰা নাই, ৰাজপথৰ কেঁচা তেজৰ গন্ধই মোৰ নাকত সোপা দি ধৰে। মই নিৰুপায়, সকলো মোৰ বঙ, বিষণ্ণতাৰ উপত্যকাত এতিয়া মোৰ দিন যাপন, বিষাদ এতিয়াই যোৱা মোৰ কলিজা, সেকি আছো তোমাৰ স্মৃতিৰ জুইকুৰাত, জ্বলি আছে আজিও উমি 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 উমি।